নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল ভাৰত চৰকাৰৰ মিনিষ্ট্ৰী অফ এডুকেশ্যনৰ তৰফৰ পৰা বিদ্যালয়সমূহলৈকে ইউডাইছ প্লাছ আৰু আধাৰ এনৰোলমেণ্ট সম্পৰ্কীয় এখন জৰুৰী চিঠি আহিছে। ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। আমি জানো আমাৰ প্ৰত্যেকখন বিদ্যালয়ৰে দাপোন হৈছে ইউডাইছ প্লাছ। ইউডাইছ প্লাছত আমাৰ বিদ্যালয়ৰ সমস্ত তথ্য সন্নিবিষ্ট কৰা হয় আৰু তাৰ ওপৰত ভিত্তি কৰি চৰকাৰে বা শিক্ষা বিভাগে কোনখন বিদ্যালয়ৰ কাৰণে কেনেকুৱা ধৰণৰ পৰিকল্পনা কৰিব লাগে সেই পৰিকল্পনা কৰে। ইতিমধ্যে 2022-23 বৰ্ষৰ দায়িত্ব সম্পূৰ্ণ কৰা হৈছে আৰু আপোনালোকে এই বিদ্যালয়ৰ জেনেৰেল প্ৰফাইল, টিচাৰ প্ৰফাইল আৰু লগতে ষ্টুডেণ্টৰ প্ৰফাইলো ইতিমধ্যে আপডেট কৰিলে। আজিৰ পৰা কিছুদিন আগতে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ আধাৰ এনৰোল কৰা হৈছিল, কিন্তু নতুনকৈ যিটো ডাটা প্ৰকাশ পাইছে তাত এই কথাটো দেখা পোৱা গৈছে যে কি সৰহসংখ্যক বিদ্যালয়ৰ ষ্টুডেণ্টৰ ডাটা কি হোৱা নাই, এই ষ্টুডেণ্টৰ আমাৰ এই আধাৰৰ ডাটা আপডেট হোৱা নাই। তাৰ বাবে জৰুৰী বাৰ্তা আহিছে যে কি অহা 20 জুলাই তাৰিখৰ ভিতৰত যেনেকৈ নহওক কি কৰিব লাগিব, এই ডাটাখিনি সম্পূৰ্ণ কৰিব লাগিব। অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰীৰ আধাৰ এনৰোল কৰা হোৱা নাই সেই ছাত্ৰ ছাত্ৰীসকলৰ আধাৰ এনৰোল কৰিব লাগিব। তাৰ লগতে আন এটি কাম কৰিব লাগিব, আমাৰ ইউডাইছ প্লাছত ষ্টুডেণ্টৰ আধাৰ ভেলিডেট কৰিব লাগিব, অৰ্থাৎ ভেৰিফাই কৰিব লাগিব বুলি আমি ক'ব পাৰোঁ, ভেলিডেট কৰিব লাগিব। আৰু এই যে ছাত্ৰ ছাত্ৰীসকলৰ এই ইউডাইছ প্লাছত আধাৰ এনৰোল কৰিব লাগিব আৰু আধাৰ যে ভেলিডেট কৰিব লাগিব, এই আটাইখিনি কথা আপোনালোকক প্ৰেক্টিকেলি কেনেকুৱা ধৰণে কৰিব লাগিব সেইটো দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। আধাৰ এনৰোল কৰাৰ কাৰণে অৰ্থাৎ আধাৰ নাম্বাৰটো ভৰাবৰ কাৰণে যিটো প্ৰচেছ, সেই প্ৰচেছক লৈ ইতিমধ্যে মই আগতে এটি ভিডিঅ' প্ৰস্তুত কৰিছোঁ, আপোনালোকে অনুগ্ৰহ কৰি সেই ভিডিঅ'টো চাব। এই ভিডিঅ'টোত সেই কথাখিনি কোৱা হৈছে কেনেকৈ এজন ছাত্ৰ বা ছাত্ৰীৰ আধাৰ এনৰোল কৰিব লাগে। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি কি কৰিম, আধাৰ এনৰোল কৰাৰ পিছত ইতিমধ্যে বহু সংখ্যক ছাত্ৰ ছাত্ৰী যিহেতু আধাৰ এনৰোল কৰা হৈছে, আধাৰ এনৰোল কৰাৰ পিছত আমাৰ বিদ্যালয়ত যিমানজন ছাত্ৰ ছাত্ৰী আছে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে আধাৰ কি কৰিব লাগিব, ভেলিডেট কৰিব লাগিব। আৰু ভেলিডেট কৰাৰ এটা চিম্পুল প্ৰচেছ আছে, এই চিম্পুল প্ৰচেছটো কিন্তু আধাৰ এনৰোল কৰাৰ যিটো প্ৰচেছ সেই প্ৰচেছতকৈ বহুত পৃথক। গতিকে ছাৰ বাইদেউসকল ভিডিঅ'টো শেষলৈকে চাব। প্ৰত্যেকখন বিদ্যালয়ৰ কাৰণে ভিডিঅ'টো জৰুৰী। LP স্কুল, ME স্কুল, হাই স্কুল, হায়াৰ ছেকেণ্ডাৰী স্কুল, লগতে যদি কোনোবা প্ৰাইভেট বিদ্যালয়ৰো ইউডাইছ আছে সেই বিদ্যালয়বিলাকেও এই কামখিনি কৰিব লাগিব। অৰ্থাৎ যিমানবিলাক বিদ্যালয়ৰ ইউডাইছ কোড আছে প্ৰত্যেকখন বিদ্যালয়ে আধাৰৰ এই কামখিনি কৰিব লাগিব। আৰু আমি আমাৰ এই প্ৰেক্টিকেলি কোনোবা এখন বিদ্যালয় উলিয়াই কেনেকুৱা ধৰণে আধাৰ ভেলিডেট কৰিব লাগিব সেই কথাটো আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। ছাৰ বাইদেউসকল এইখন হৈছে অসম চৰকাৰ গভৰ্ণমেণ্ট অফ আছাম অফিচ অফ দি চিফ মিনিষ্টাৰ দিছপুৰৰ তৰফৰ পৰা অহা এখন বিশেষ চিঠি। ছাবজেক্টটো হৈছে প্ৰগ্ৰেছ অফ ইনকৰ্পোৰেশ্যন অফ আধাৰ নাম্বাৰ অফ ষ্টুডেণ্ট ইন ইউডাইছ। গতিকে এই কথাখিনি সুন্দৰকৈ কোৱা হৈছে, এইখিনি আৰু বৰ্ণনা কৰিব বিচৰা নাই। 16-17 মে' তাৰিখে এখন মিটিং অনুষ্ঠিত হৈছিল তিনিচুকীয়াত ডিচিসকলৰ, তাত এই কথাটো কোৱা হৈছিল। গতিকে কি কোৱা হৈছে, ইন দিছ কানেকশ্যন আই এম ডাইৰেক্টেড টু ৰিকুৱেষ্ট ইউ টু শ্বেয়াৰ দি লেটেষ্ট প্ৰগ্ৰেছ ষ্টেটাছ অফ দিছ এক্টিভিটি। অৰ্থাৎ আধাৰৰ লেটেষ্ট এই এক্টিভিটিটো শ্বেয়াৰ কৰিবৰ কাৰণে কোৱা হৈছে। অৰ্থাৎ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ হৈছে ইয়াতে। দি ৰেছপন্ড মে কাইণ্ডলি বি ইমেইল টু ইমান্ন অন বিফ'ৰ ইমান্ন। অৰ্থাৎ 20 জুলাই তাৰিখৰ আগতে যিটো ষ্টেটাছটো দিবৰ কাৰণে কোৱা হৈছে। গতিকে তাৰ আগতে যিমান পাৰি কৰিব লাগিব আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত এই ষ্টেটাছৰ ওপৰত ভিত্তি কৰি নিশ্চয় হয়তো এই কিবা আকৌ পৰ্যালোচনা হ'ব। গতিকে যিবিলাক বিদ্যালয়ে এতিয়ালৈকে কৰা নাই, আধাৰ এনৰোল কৰিব পৰা নাই, আপোনালোকে কৰক। যিসকলে আধাৰ এনৰোল কৰিছে তেওঁলোকে ভেলিডেট কৰিবৰ কাৰণে চেষ্টা কৰক। ছাৰ বাইদেউসকল আপোনালোকে আধাৰ এনৰোল কৰিবৰ কাৰণে হওক বা আধাৰ ভেলিডেট কৰিবৰ কাৰণে হওক কি কৰিব লাগিব, যিকোনো এটা ব্ৰাউজাৰত গৈ গুগল ইউডাইছ প্লাছ বুলি চাৰ্চ কৰিব লাগিব। আৰু ইউডাইছ প্লাছ বুলি চাৰ্চ কৰাৰ পিছত udaisplas.gov.in বুলি আহিব, তাত আপুনি ক্লিক কৰিব লাগিব। যেতিয়া ইউডাইছ প্লাছত ক্লিক কৰাৰ পিছত আপুনি ক্লিক কৰিব, তেতিয়া আপোনালোকৰ এই পেজটো খোল খাব। আৰু খোল খোৱাৰ পিছত একেবাৰে আপোনালোকে তলৰ ফালে গৈ থাকিব, গৈ থকাৰ পিছত এটা অপশ্যন দেখা পাব। ইয়াতে চাওক, এই ষ্টুডেণ্ট মডুল বুলি এটা অপশ্যন পাব। ষ্টুডেণ্ট মডুল যিটো অপশ্যন আছে তাত
ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ ৰাজ্যখনৰ নাম আহিব ইয়াত আপোনালোকৰ প্ৰত্যেকখন ৰাজ্যৰ নাম আহিব আপুনি আপোনাৰ নিজৰ ৰাজ্যখন সিলেক্ট কৰিব কৰাৰ পিছত গো অপচনটোত ক্লিক কৰিব যেতিয়া গো অপচনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ কি আহিব এই পেজটো ওলাব লগ ইন ফৰ ষ্টুডেণ্ট ডাটাবেছ মেনেজমেণ্ট সিস্টেম SDMS মডুল Assam ইয়াত আপুনি ক্লিক কৰক ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আন এটা পেজ খোল খাব ইয়াতে চাওক ওপৰত Udise প্লাস বুলি আহিছে তলত ইউজাৰ আইডি পাসওয়াৰ্ড আৰু তলত ক্যাপশন এটা দিব লাগে এতিয়া ইউজাৰ আইডি পাসওয়াৰ্ড কি বুলি হয়তো আপোনালোকে সুধিব পাৰে প্ৰত্যেকখন বিদ্যালয়ৰ প্ৰধান শিক্ষকসকলে Udiseৰ ইউজাৰ আইডি আৰু পাসওয়াৰ্ড কি হেতু জানে কিবা কাৰণত যদি আপুনি ইউজাৰ আইডি আৰু পাসওয়াৰ্ডটো পাহৰি গৈছে অনুগ্ৰহ কৰি আপোনালোকৰ কনসাৰ্ন CRC কোঅৰ্ডিনেটৰ সকলৰ লগত যোগাযোগ কৰক তেওঁ অফিচৰ লগত যোগাযোগ কৰি পুনৰ আপোনালোকক ইউজাৰ আইডি পাসওয়াৰ্ডটো দিব পাৰিব মই প্ৰথমতে লগইন কৰি লও তাৰ পৰৱৰ্তী পৰ্যায়ত কি কৰিব লাগে হেতু কবৰ কাৰণে চেষ্টা কৰিম সাৰ্ভেটো সকল যেতিয়া আপোনালোকৰ এই লগইন কৰি লব লগইন কৰি লোৱাৰ পিছত এনেকুৱা ধৰণে আপোনালোকৰ বিদ্যালয়খনৰ তথ্যখিনি ওলাব আৰু ইয়াতে আপোনালোকৰ এই সমস্ত তথ্য যিমানজন ষ্টুডেন্ট আছে সকলো ষ্টুডেন্টৰ নাম আপুনি ইয়াতে ক্লাস ওয়াইজ দেখা পাব এতিয়া এইখিনি দেখা পোৱাৰ পিছত আপুনি যদি আধাৰ এনৰোল কৰিবলগীয়া হয় অৰ্থাৎ কোনবাজন ছাত্ৰ ছাত্ৰীৰ আধাৰ নাম্বাৰ ভৰাবলগীয়া আছে তেতিয়া হলে কি কৰিব লাগিব হেতু মই সমুকৈ এবাৰ কৈ দিছো কিন্তু ডিটেইলছ আপুনি এই ভিডিওটোত পাব ভিডিও ডেসক্ৰিপচনত লিংক দিয়া থাকিব সাৰ্ভেটো সকল আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ বিদ্যালয়ৰ ষ্টুডেন্ট বিলাকৰ নাম ইয়াতে আহিব এই বিদ্যালয়খনত এতিয়া সব ষ্টুডেন্ট বিলাকৰ নাম আহিছে ইয়াতে এই 2 3 4 এনেকুৱা ধৰণে আহিছে ক্লাস এই ক শ্ৰেণীটো আছে এতিয়া আপুনি কি কৰিব লাগিব প্ৰত্যেকটো ক্লাছৰ এগেইনষ্টত ৰাইট সাইডত সব ভিউ আৰু মেনেজ বুলি আছে ভিউ আৰু মেনেজত যেতিয়া ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে বিদ্যালয়খনৰ যিমান ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰী বিলাকৰ নাম আহি যাব এই বিদ্যালয়খনত ক শ্ৰেণীত এই এজনে ছাত্ৰ আছে বা সেই ছাত্ৰজনৰ নাম আহিছে ইতিমধ্যে এটা কমপ্লিট বুলি আহিছে অৰ্থাৎ ইতিমধ্যে এই বিদ্যালয়খনে ইউডাইছৰ আপডেট দিছে এতিয়া আপোনালোকৰ ইয়াতে এটা চাই লওক আপোনালোকে কমপ্লিট বুলি আহিছে নে ইনকমপ্লিট বুলি আহিছে কমপ্লিট বুলি আহিছে যদি ভাল কথা ইনকমপ্লিট বুলি আহিছে যদি আপুনি এই তথ্যখিনি ফুল কি কৰিব লাগিব ফিল আপ কৰিব লাগিব এতিয়া হল এইটো হল আধাৰ এনৰোল আপুনি যদি আধাৰ ভেলিডেট কৰিব লাগিলে চাওক আপোনালোকৰ ৰাইট সাইডৰ কৰ্নাৰত পাঁচটা অপচন আছে হোম সেকশন ম্যানেজমেন্ট লিষ্ট অফ অল ষ্টুডেন্ট ৰিপৰ্টিং মডুল আৰু স্কুল প্ৰফাইল ইয়াৰে আপুনি 3 নম্বৰ যেটো অপচন লিষ্ট অফ অল ষ্টুডেন্ট তাত আপুনি ক্লিক কৰিব লাগিব যেতিয়া আপুনি লিষ্ট অফ অল ষ্টুডেন্টছত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ বিদ্যালয়ত যিমান ছাত্ৰ ছাত্ৰী আছে ক্লাস ওয়াইজ বুলি নহয় সকলো ছাত্ৰ ছাত্ৰীৰ নাম ইয়াতে আহি যাব সাৰ্ভেটো সকল ইয়াতে চাওক এই বিদ্যালয়খনত যিমান ছাত্ৰ ছাত্ৰী আছে সকলো ছাত্ৰ ছাত্ৰীৰ নাম ইয়াতে আহি গৈছে আপোনালোকে দেখা পাব আপোনালোকৰ বিদ্যালয়ত যিমান ছাত্ৰ ছাত্ৰী থাকিব সকলোৰে নাম ইয়াতে আহিব কিন্তু ইয়াতে এটা অকমান পাৰ্থক্য আছে মই দুজনমান ছাত্ৰৰ উদাহৰণ সহ আপোনালোকক এই কথাটো বুজাই দিবৰ কাৰণে চেষ্টা কৰিম প্ৰথম যিজন ষ্টুডেন্ট আপোনালোকে চাওক আশিষ দৈমাৰীৰ ইয়াতে চাওক কি হৈ আছে কমপ্লিটেড বুলি আছে আৰু এই ঘৰটোত কোনো ধৰণৰ নীলা হৈ থকা নাই চাওক আপোনালোকে এই ঘৰটোত কোনো ধৰণৰ নীলা নাই কমপ্লিটেড বুলি আছে আৰু এই ঘৰটোত নীলা নাই তাৰ পিছৰ ষ্টুডেন্টজন চাওক অবিৰাজ দৈমাৰী ইয়াতে চাওক কমপ্লিটেড বুলি আছে ইয়াতে কিন্তু এটা নীলা আছে চাওক ভেলিডেট আধাৰ ফৰ নেম অৰ্থাৎ নামটো ভেলিডেট কৰিবৰ কাৰণে দিছে প্ৰকৃততে নামটো শুদ্ধ হৈ আছে নে নাই হেতু কৰিবৰ কাৰণে দিছে গতিকে আপুনি কি কৰিব লাগিব এই ভেলিডেটটো কৰিব লাগিব মই আৰু এজন ষ্টুডেন্ট দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰোঁ তলফালে গৈ থাকক সকলোতে চাওক আমাৰ ইয়াতে কমপ্লিট হৈ এই বিদ্যালয়খনত কমপ্লিট হৈছে কাৰণে কমপ্লিট বুলি আহিছে ইয়াতে ভেলিডেট আধাৰ ফৰ নেম বুলি আহিছে যদি আপোনাৰ কমপ্লিট নহয় তেতিয়া হলে আপোনালোকৰ এটো ইনকমপ্লিট বুলি আহিব আৰু ভেলিডেট আধাৰ ফৰ নেম বুলি সেই অপচনটো নাহিব এতিয়া গৈ থাকিলে চাব তলফালে যেতিয়া যাব দেখা পাব প্ৰত্যেকজন ছাত্ৰৰে ইয়াতে কমপ্লিট হৈ আছে অৰ্থাৎ প্ৰত্যেকজন ছাত্ৰৰে ইয়াতে আধাৰ নম্বৰ দিয়া আছে আধাৰ নম্বৰ প্ৰত্যেকজন ছাত্ৰৰে দিয়া আছে আৰু এই কমপ্লিট হৈ আছে সবৰে গতিকে এই বিদ্যালয়খনৰ এতিয়া আপুনি ভেলিডেট কৰিবৰ কাৰণে কি কৰিব লাগিব চাওক ছাত্ৰ বা ছাত্ৰীজনৰ পৰিৱৰ্তে যেটো নীলা আখৰেৰে লিখা আছে ৰাইট সাইডত ভেলিডেট আধাৰ ফৰ নেম বুলি আপুনি সিম্পলি ইয়াতে ক্লিক কৰি দিব লাগিব যেতিয়া সিম্পলি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে চাওক ইয়াতে কি আছে ভেলিডেশন ফেইল ফৰ UIDA আৰু ইয়াতে কিবা এটা আহিছে গুটেখিনি অহা নাই এনেকৈ আহিব এতিয়া এইটো কিহৰ কাৰণে আহিছে
ভেলিডেট কৰিব খুজিছো কিন্তু ভেলিডেট ফেইল বুলি আহিছে ভেলিডেট ফেইল বুলি এই কাৰণে আহিছে এই যিজন ছাত্ৰৰ নাম ইয়াতে এন্ট্ৰি কৰা গৈছে এন্ট্ৰি কৰোতে যেতিয়া আপুনি আধাৰ এনৰোল কৰিব নেম এজ পাৰ আধাৰ বুলি আহিব অৰ্থাৎ আধাৰত থকা নামটো এন্ট্ৰি কৰিব লাগে এই ছাত্ৰজনৰ আধাৰত থকা নামটো ইয়াত এন্ট্ৰি কৰোতে কৰবাত কিবা ভুল হৈছে অৰ্থাৎ ক'বাত এটা আখৰ হৈ যাব পাৰে বা কিবা কাৰণত সেই ছাত্ৰ বা ছাত্ৰীজনৰ নামটো আধাৰত ভুলকে থাকিব পাৰে ভুলকে থাকিলেও আপুনি ইয়াতে কি কৰিব লাগিব সেই নামটোৱে দিব লাগিব অৰ্থাৎ আপোনালোকৰ যদি এনেকুৱা ধৰণে অপচনটো আহে আপুনি বুজিব লাগিব আপোনাৰ আধাৰ মানে যেতিয়া আপুনি ছাত্ৰ বা ছাত্ৰীজনৰ আধাৰ নাম্বাৰটো এন্ট্ৰি কৰিছিল তেতিয়া সেই ছাত্ৰ বা ছাত্ৰীজনৰ আধাৰ কাৰ্ডখনত থকা নামটো দিয়াত ভুল হৈছে আধাৰ নাম্বাৰটো ভুল হোৱা নাই আধাৰ নাম্বাৰটো যদি ভুল হ'ল হয় অলৰেডি নললে হয় অলৰেডি মানে কি নললে হয় ইয়াতে আপোনাৰ সেই কমপ্লিট বুলি নাহিলে হয় আধাৰ নাম্বাৰটো শুদ্ধ হৈছে কিন্তু আধাৰ নাম্বাৰটো শুদ্ধ হৈছে কিন্তু আধাৰত থকা যিটো নামটো আপোনাৰ লিখাত ভুল হৈছে সেই কাৰণে এনেকুৱা ধৰণে আহিছে গতিকে এইটো এটা ওকে কৰি দিম ইয়াৰ পিছত কি কাম আছে ইয়াৰ পিছত আমি এই ছাত্ৰ বা ছাত্ৰীজনৰ আধাৰত থকা নামটো শুদ্ধকৈ লিখিব লাগিব গতিকে আপোনালোকে আগতে ভেলিডেট কৰি লোৱাৰ পিছত কোন কেইজন ছাত্ৰ বা ছাত্ৰীৰ আধাৰৰ নামটো ভুল আছে সেইটো আপুনি কৰিব পাৰিব আৰু কেনেকুৱা ধৰণে আধাৰ এজন ছাত্ৰ বা ছাত্ৰী আধাৰ এন্ট্ৰি কৰিব লাগে তাৰ কাৰণে এই ভিডিঅ'টো চাব ইতিমধ্যে মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো দি থৈ দিম অনুগ্ৰহ কৰি এই ভিডিঅ'টো চালে আপুনি গম পাব এজন ছাত্ৰ বা ছাত্ৰীৰ আধাৰ কেনেকুৱা ধৰণে এনৰোল কৰিব লাগে এতিয়া চাওক এই ছাত্ৰ বা ছাত্ৰীজনৰ কি হ'ল এই আগৰ যিটো নীলাৰ সিস্টেম আছিল সেই নীলাৰ সিস্টেমটো এতিয়া বেলেগ হৈ গ'ল এতিয়া কি আহিল ইয়াতে আহিল ভেলিডেট এগেইন বুলি আহিল তাৰপিছত ইয়াতে কি আহিছে ভেৰিফিকেশ্যন ফেইল ফৰ UIDI আধাৰ নেম জেণ্ডাৰ ডেট অফ বাৰ্থ ক'ৰবাতো নহয় কোনোবা এটা ভুল হৈছে কি হৈছে মিছ মিলা নাই গতিকে আপোনালোকে কি কৰিব লাগিব এই কামখিনি কৰিব লাগিব এই কামখিনি যদি নকৰে তেতিয়াহ'লে শুদ্ধ নহ'ব গতিকে আপোনালোকে যেতিয়া এন্ট্ৰি কৰিব যিমান পাৰে সিমান শুদ্ধকৈ এন্ট্ৰি কৰিবৰ কাৰণে চেষ্টা কৰক নহ'লে ডাবল কাম কৰিবলগীয়া হ'ব পাৰে ডাবল কাম মানে হ'ল এটা কামে দুবাৰ তিনিবাৰ কৰিব লাগিব অৰ্থাৎ নামটো ভুল হ'লে আকৌ কাৰেকশ্যন কৰিব লাগিব ক'ৰবাত যদি ডেট অফ বাৰ্থ ভুল হৈছে আকৌ কাৰেকশ্যন কৰিব লাগিব গতিকে যিখিনি তথ্য আছে আধাৰৰ মতে হ'ব লাগিব আধাৰৰ মতে হ'লেহে ইয়াতে আধাৰ এনৰোলটো হ'ব এইটো হ'ল এতিয়া চিষ্টেম গতিকে চাওক মই আন এজন ছাত্ৰক কৰি চাবৰ কাৰণে চেষ্টা কৰিম ধৰা হ'ল মই এই ছাত্ৰ বা ছাত্ৰীজনক কৰি চাবৰ কাৰণে চেষ্টা কৰিম পুনৰ মই ইয়াতে ক্লিক কৰিবৰ কাৰণে চেষ্টা কৰিম ক্লিক কৰাৰ লগে লগে ভেলিডেট হয়নে নহয় চাওক এইটো চাওক ভেলিডেট ফেইল ফৰ UIDI এইজন ছাত্ৰ বা ছাত্ৰীৰ নামটো ভুল হৈ আছে ইয়াৰ আগৰজন কৰিবৰ কাৰণে চেষ্টা কৰিম প্ৰথমৰজন কৰিবৰ কাৰণে চেষ্টা কৰোঁ এইটো চাওক ভেলিডেট আধাৰ ফৰ নাই ইয়াৰো এখেতৰো কিবা ভুল হৈ আছে তাৰপিছত চাওক ভেলিডেট আধাৰ ফৰ নেম নাই এখেতৰো কিবা ভুল হৈ আছে ভেলিডেট আধাৰ ফৰ নেম চাওক এই ছাত্ৰ বা ছাত্ৰীজনৰ কিন্তু ভুল হৈ থকা নাই চাওক এটা কি হয় ভেৰিফাইড ফৰ UIDAI এগেইনষ্ট নেম জেণ্ডাৰ এণ্ড বাৰ্থ সকলো শুদ্ধ হৈ আছে শুদ্ধ হৈ থকাৰ কাৰণে এনেকুৱা ধৰণে আহিল অৰ্থাৎ যিজনৰ শুদ্ধ হ'ব সেইজনৰ এনেকুৱা ধৰণে আহিব যিজনৰ শুদ্ধ নহয় সেইজনৰ মিছ বুলি আহিব মই আৰু এজন বা দুজনৰ কৰি চাই আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম ইয়াতে যিহেতু আৰু দুজন বা এজনৰ আছে এইজনৰ ট্ৰাই কৰি চাওঁ এইজনৰ ট্ৰাই কৰি চালোঁ ফেইল এইজনৰ ভুল হৈ আছে কিবা এইজনৰ ট্ৰাই কৰি চাওঁ এইজনৰ হৈ গ'ল অৰ্থাৎ এইজনৰ কোনো ভুল নাই তাৰপিছত গৈ থাকোঁ এইজনৰ ট্ৰাই কৰি চাওঁ এইজনৰ ভুল হৈ আছে এইজনৰ ট্ৰাই কৰি চাওঁ এইজনৰ ভুল হৈ আছে অৰ্থাৎ অকণমান যদি কিবা নামত ভুল হয় আপোনালোকে এই কামটো কৰিব নোৱাৰিব এইজনৰো ভুল হৈ আছে এইজনৰ চাওঁ এইজনৰো ভুল হৈ আছে অৰ্থাৎ ক'ৰবাত ডেট অফ বাৰ্থ ভুল হ'ব পাৰে নাম ভুল হ'ব পাৰে এইজনৰো ভুল এইটো ভেলিডেট আধাৰ ফৰ নেম এইজনৰো ভুল ভেলিডেট আধাৰ ফৰ নেম এইজনৰো ভুল ভেলিডেট আধাৰ ফৰ নেম এইজনৰো ভুল ভেলিডেট আধাৰ ফৰ নেম এইজনৰ ভুল হোৱা নাই এইজনৰ সকলো শুদ্ধ আছে শুদ্ধ থকাৰ কাৰণে এইজনৰ লগে লগে ভেৰিফাই হৈ গ'ল তাৰপিছত এইজনৰ ট্ৰাই কৰি চাওঁ এইজনৰো ভুল এইজনৰ ট্ৰাই কৰি চাওঁ এইজনৰ ভুল গতিকে ছটা ছাৰ বাইদেউসকল আপোনালোকক মই 10জন 20জন মানৰ ট্ৰাই কৰি দেখুৱালোঁ আপোনালোকে যিমান পাৰে এই তথ্যখিনি আপডেট কৰিবৰ কাৰণে চেষ্টা কৰক আৰু এইখিনি ভেলিডেট কৰক ভেলিডেট যিহেতু কৰিবই লাগিব ইয়াত আপোনালোকৰ ভেলিডেট হোৱাৰ পিছত আপোনালোকৰ এটা কথা গম পাব ভেলিডেট যেতিয়া ট্ৰাই কৰিব আপোনালোকৰ তথ্যখিনি শুদ্ধ আছে নে নাই যদি শুদ্ধ নাই আপুনি আগতীয়াকৈ সেইখিনি শুদ্ধ কৰিবৰ কাৰণে পাব ছাৰ বাইদেউসকল ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু আপোনালোকে যিমান পাৰে ইমান ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব বুলি আশা কৰিলোঁ কাৰণ ডাইচখন হৈছে এনেকুৱা এটা বস্তু যিটো নেকি প্ৰত্যেকখন বিদ্যালয়ৰ কাৰণে জৰুৰী LP ME হাইস্কুল হায়াৰ ছেকেণ্ডাৰী প্ৰাইভেট যিবিলাকৰ
ডাইচ কোড আছে সকলোৱে কি কৰিব লাগিব এই ডাইচ ফিল আপ কৰিব লাগিব ছাৰ বাইদেউসকল ইয়াৰ উপৰিও যদি আপোনালোকৰ কিবা জানিবলগীয়া আছে অনুগ্ৰহ কৰি কমেন্ট বক্সত কমেন্ট কৰিব আমি আপোনালোকৰ উত্তৰ দিবৰ কাৰণে চেষ্টা কৰিম ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ-ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থব